কবিতার শিরোনাম অকণি সপোন। অকণিহঁতৰ মন পদূলি আজি উদুলি মুদুলি, হাঁহি হাঁহি জ্বলাই সন্ধিয়াৰ জোনাকি। বিমৰ্ষ বদনৰ মলিনতা নাই, হাঁহিৰ খলকনিৰে অন্তৰ জোৰাই। আৰোহী কল্পনাৰ শুক্লবৰণীয়া অশ্ব, কপাহী মেঘৰ আঁৰৰ সপোন নিশ্চ। সেউজীয়াৰ দলিচাত খৰাপাতৰ হালধীয়া, অকণি মনৰ উচ্ছ্বাস প্ৰাণ বুলিয়া। নিয়ৰ মুকুতাৰে মীনা কৰা দুভৰিৰ পাওদান, মনৰ চিত্ৰপটত কত আশা প্ৰবাহমান। ৰাতিপুৱা দুপৰীয়া আবেলিৰ নাই লেখমান, আকাশৰ তৰাৰে বকুল বুতলিয়ান। সুন্দৰৰ বাগিচাত মৌমাখিৰ গান গুণ, ভাৱনাৰ তৰংগ বোলোৱা মনোহৰ প্ৰসূন। দিনান্তত ভাকুত কুতোৱা শীতৰ কপোন, ৰক্ত গোলাপ হেঙুল হাইতাল নে ৰঙীন বেলুন। ধন্যবাদ।